Breaking news. Anju Dorjee hottakandot obhijukto Monir Khanok kora hoise atok. Guwahatir pura Monir Khanok atok korise Dispur arokhye. CCTV footage or bhitte tonno tonno koi arokhye arombho korisil todonto. Soy mailor purbasa apartmentot uboli jua obosthat uddhar hoisil Anju Dorjee mritodeh. Apartmentot Anju Dorjee hoite ekeloge asil Monir Khan. Nijor potni hontan thokar pisoto. Anju Dorjee hoite asil Monir. অঞ্জুর মৃতদেহ উদ্ধার হোৱাৰ সময়ত পলাতক অৱস্থাত আছিল মনিৰ উল্লেখ কৰিম 12 নৱেম্বৰত 6 মাইলৰ পুৰপাছা এপাৰ্টমেণ্টৰ ফ্লেটত উদ্ধাৰ হৈছিল ধনসিৰি মহকুমাৰ সুঙাজানৰ 5 নং দগাঁৱৰ অঞ্জুৰ দৰ্জী মৃতদেহ বৰপেটাৰ হাউলৰ বাকিন্তা মনিৰ খানৰ আছে পত্নী আৰু দুটা সন্তান পত্নী ঠকাৰ পিছতো অঞ্জু দৰ্জীৰ হৈতে অবৈধভাৱে সম্পৰ্ক গঢ়িছিল মনিৰে অঞ্জু দৰ্জীৰ হৈতে থকা সম্পৰ্কৰ কথা মনিৰৰ পত্নীয়েও জানিছিল আৰু তাৰ পাছত বহু ৰাজনৈতিক পৃষ্ঠপোষকতাৰ কথা পোহৰলৈ আহিছিল বহুতে মনিৰ খানক বচাবৰ বাবে চেষ্টা অব্যাহত ৰখাবলৈ খবৰ আহিছিল আৰু তাৰ পাছত মনিৰ খানক আটক কৰা হৈছে কেহতিয়া কৈ দিশপুৰৰ পৰা আৰু দিশপুৰৰ পৰা আটক কৰি উৰেটো নিখা খুধাপোছা অব্যাহত ৰাখিছে মনিৰ খানক আৰু এই মুহূৰ্তত আমি পুনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো জ্যেষ্ঠ সাংবাদিক হিৰক জ্যোতি মালাকৰৰ হৈতে হিৰক আপোনাৰ ওচৰলৈ আহিছো বিষয়টো সংক্ৰান্তত আমি কথা পাতিবলৈ ইতিমধ্যে আপুনি জনায়ছে যে উৰেটো নিখা খুধাপোছা কৰা হৈছে আৰু তথ্য দিন পূৰ্বে যেহেতু জি ছয়মালা পূৰ্বাছা এপাৰ্টমেণ্ট আছিল পূৰ্বাছা এপাৰ্টমেণ্টৰ এটা মিটৰতে উদ্ধাৰ হৈছিল যেটো মুতাৰেটো জিহম উদ্ধাৰ কৰা হৈছিল হে হম মিটৰতে ওৱলি যোৱা অৱস্থাত এই মিটৰতে উদ্ধাৰ কৰা হৈছিল আৰু উদ্ধাৰ কৰাৰ পিছতে যেহেতু তাত জিলা দণ্ডাধীশ লগতে ফৰেনসিকৰ দল আৰু দিশপুৰ আৰক্ষী তাত উপস্থিত হৈ মিটৰতে উদ্ধাৰ কৰিছিল আৰু পিছলে এই গম পাইছিল যে এই মিটৰতে প্ৰথমতে সন্দেহ কৰা হৈছিল যে আত্মহত্যা ঘটনা কিন্তু তাৰপিছত সন্দেহ তাৰপিছত যেহেতু মৌনত্ব পৰীক্ষা লৈ যোৱা হয় আৰু মৌনত্ব পৰীক্ষাত দেখা গ'ল যে ডিঙিৰ পিছফালে দুটাকৈ আঘাতৰ চিন আছে আৰু আঘাতৰ চিনৰ পৰা এটা কথা স্পষ্ট হয় যে এয়া হত্যাকাণ্ড বুলি সকলোৱে অভিযোগ উত্থাপন কৰে বা সকলোৱে যিহেতু প্ৰকাশ কৰে কিন্তু যিজন আচলতে এই হত্যাকাণ্ডৰ যিহেতু মূল নায়ক বা এই হত্যাকাণ্ডৰ লগত জড়িত ইতিমধ্যে সন্দেহ প্ৰকাশ কৰা হৈছে মনিৰ খানক সন্দেহ প্ৰকাশ হৈছে তেখেতে যিহেতু তিনিমাহৰ পৰা একেলগে লিভিং টুগেডাৰ কৰি আছিলে তেখেত তাৰ ঘটনাটো সংঘটিত হোৱাৰ পিছতেই পলাতক অৱস্থাত আছিল আৰু কালি যিহেতু নিশা দিশপুৰ আৰক্ষীয়ে এই যি মনিৰ খান বৰপেটাৰ মনিৰ খানক ইতিমধ্যে আটক কৰিছে আৰু ইতিমধ্যে যিহেতু নিশা আজি আৰক্ষী শিক্ষক বাহিনীৰ শিক্ষক বিষয়াসকল আছিল সেই বিষয়াসকল আহি উপস্থিত হৈছিল লগতে মহানগৰ আৰক্ষী আয়ুক্ত ইয়াত 12 বজালৈকে যিহেতু শিক্ষা আৰক্ষী যিসকল বিষয়া আছিলে বিষয়াসকলৰ বৈঠকত মিলিত হৈছিল আচলতে এই ঘটনা কেনেদৰে সংঘটিত হ'ল বা কি কি ইয়াৰ মটিভ কি আছিলে সকলোবোৰ জানিবলৈ চেষ্টা কৰিছিল আৰু কিয় পলাই আছিল মনিৰ খান এই সন্দৰ্ভত কিবা তথ্য প্ৰকাশ কৰা হৈছে বা জেৰাত মনিৰ খানে প্ৰকাশ কৰিছে কিহৰ কাৰণে তেওঁ পলাই আছিল ইমান দিনে চোৱাক যিহেতু নিশা যিহেতু 10 বজাত ইয়ালৈ অনা হৈছিল যিহেতু আজি পুনৰ তেওঁক জেৰা অব্যাহত ৰাখিব জেৰা তেওঁৰ এইসমূহ উদঘাটন হ'ব যে আচলতে তেওঁ কিয় পলাতক অৱস্থাত আছিল আৰু এইখিনিতে ক'ব বিচাৰিম যে যিহেতু আৰক্ষীয়ে এটা পূৰ্বাছা এপাৰ্টমেণ্টত গৈ চি চি টিভি কেমেৰাৰ ভিজুৱেল সংগ্ৰহ কৰিছিল আৰু ভিজুৱেলৰ ভিত্তিত তেওঁ কালি যিহেতু বিভিন্ন স্থানত অভিযান চলাইছিল গুৱাহাটী কোনো এটা স্থানৰ পৰা তেওঁ আটক কৰা হৈছে আটক কৰাৰ পিছতে নিশা ইয়াত দিশপুৰ থানালৈ অনা হয় নিশা তেওঁক সোধপোছ কৰা হৈছিল যিহেতু যিজন আয়ু আছিলে সেই আয়োজনে সোধপোছ অব্যাহত ৰাখিছিল প্ৰথম অৱস্থাত হিৰক মনিৰ খানে জানিবলৈ দিছিল যে তেওঁ ব্যৱসায়িক কামত বাহিৰলৈ গৈছে অৰ্থাৎ সম্পূৰ্ণ মিথ্যাচাৰৰ আশ্ৰয় গ্ৰহণ কৰিছে অৰ্থাৎ গুৱাহাটীতে ক'ৰবাত আত্মগোপন কৰি আছিল আনকি আত্মগোপনত কোনো শীৰ্ষ বিজেপি নেতাই সহায় সহযোগ কৰাৰো অভিযোগ উত্থাপন হৈছে চোৱাক যিহেতু দীৰ্ঘদিন ধৰি পলাতক অৱস্থাত আছিল 8ৰ পৰা 10ৰ পৰা 15 দিন ধৰি তেওঁ পলাতক অৱস্থাত আছিল আৰু যি সময়ত তেওঁ কল কৰিছিলে যিগৰাকী অনাৰ আছিলে বা যিগৰাকী সত্ৰাধিকাৰী আছিলে ফেটৰ সত্ৰাধিকাৰী তেওঁ কল কৰিছিল যে তেওঁৰ অঞ্জু দৰ্জী দীৰ্ঘদিন ধৰি খবৰ খা খবৰ নাই বা এনেধৰণৰ ফোন কৰিছিল হোৱাটছএপ কল এটা কৰিছিল আৰু হোৱাটছএপ কল পিছৰ পৰা তেওঁ মোবাইলটো ছুইচ অফ হৈ আছিল আৰু আৰক্ষীয়ে বিভিন্ন তাৰ যাৰ বাবে ক্লু বিচাৰি পোৱাটো যথেষ্ট অসুবিধা হৈছিল কিন্তু তাৰে পিছতে বিভিন্ন স্থানত আৰু হিৰক সেই সময়ত চাৰিগৰাকী বন্ধুৰ সৈতে পাৰ্টি কৰা বুলিও এটা কথা ওলাইছিল পাৰ্টি কৰিছিল সেই সময়ত কিন্তু উপস্থিত নাছিল মনিৰ খান তেনেধৰণৰ অভিযোগ আছে গতিকে এই চাৰিগৰাকী পাঁচগৰাকী কোনোবা হয়তো আটক হোৱাৰ সম্ভাৱনা নিশ্চয় থাকিব চোৱাক এই ঘটনাৰ লগত আৰক্ষীয়ে সোধপোছ অব্যাহত ৰাখিব যিহেতু পাৰ্টি কৰিছিল নে অন্য কিবা আছিলে এয়া আচলতে আৰক্ষী যি সোধপোছ অব্যাহত ৰাখিব কালি নিশা ইয়ালৈ যিহেতু অনা হৈছে অনাৰ পিছতে আৰক্ষী যি শিক্ষক আৰক্ষী বিষয়াসকলে ইতিমধ্যে যিজন আয়োগৰ পৰা সকলো সোধপোছ সকলো ধৰণৰ যে যি যি আচলতে কেলে কিয় হত্যা কৰিছিল মটিভ কি আছিলে সকলোবোৰ সোধপোছ অব্যাহত ৰাখি সকলোবোৰ সুধিছে আৰু যিহেতু ক'ব বিচাৰিম যে এই আচলতে প্ৰেমৰ বাবে হত্যাকাণ্ড নে অন্য কিবা আচলতে আৰক্ষী যি মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন পোহৰলৈ আহিছে আৰক্ষীয়ে ইতিমধ্যে প্ৰতিবেদনৰ কথা কিবা জনাইছে
মনোনুত্তর পরীক্ষার প্রতিবেদনে আসলতে কি কয়, যে ধরনের সন্দেহ করা হয়েছে এই হত্যাকাণ্ড, কারণ মৃতদেহত আঘাতর চিহ্ন স্পষ্ট হয়ে আছে আর রহস্যজনকভাবে অন্তর্ধান হয়ে আছিল অঞ্জুর মৃত্যুর পাছতে মনির খান, গতি বহুখিনি রহস্যর গুণ পয়া গেছিল এই সমগ্র ঘটনার। গতি মরণোত্তর পরীক্ষার প্রতিবেদনে কি কয় আর তিনদিন পিছতে অহার কথা জানাইছিল। সো মনোনীত পরীক্ষার প্রতিবেদন এই মুহূর্তলকে আরক্ষীয়ে কোনো ধরনের প্রকাশ করা নাই। আসলে প্রতিবেদন কি আসলে হত্যাকাণ্ড নে অন্য কিবা এই বিষয়ে কোনো ধরনের প্রকাশ করা নাই। হয়তো আরক্ষী আয়ুক্ত যে সংবাদমেল সম্বোধন করব সেই সংবাদমেলের পিছতে জানিব পৰা যাব যে আসলে ইয়া কি। এই মুহূর্তলকে কিন্তু আরক্ষী বিষয়াসকলের ফল পায় এই মুহূর্তলে কোনো ধরনের সেই প্রতিবেদন দাখিল করা প্রতিবেদনের কি কি আছে আসলে এই কথা কোৱা তদন্তর ক্ষেত্রে এটা একটা বৃহৎ অগ্রগতি লাভ করব, কারণ মনির খান এই সমগ্র ঘটনার মূল অভিযুক্ত মনির খানক যেহেতু আরক্ষীয়ে গ্রেপ্তার করবলে সক্ষম হয়েছে, এই সমগ্র ঘটনার কি কারণ হবলে পালে বা যদি হত্যাকাণ্ড আছিল হত্যাকাণ্ডের মোটিভ কি আছিল, কি কারণত অঞ্জু দর্জীক হত্যা করা হল, সকলখিনি তথ্য আরক্ষীয়ে লাভ করবলে সক্ষম হব। হীরক এই মুহূর্তে আমি ধন্যবাদ জ্ঞাপন করছো আপনার আরক্ষী আয়ুক্তগী, সকলখিনি কথা সংবাদ মাধ্যমের সম্মুখত বিবরী কোয়ার সম্ভাবনা আছে। আর যেহেতু মনির খানক নিশা বারো বজা পর্যন্ত জেরা চলাই থাকা হয়েছে, কি কি তথ্য লাভ করেছে সেয়া হয়তো পরবর্তী সময় সংবাদ মাধ্যমক অবগত করব আরক্ষী। আর বায়েকে সেই বিষয়টুক কৈছিল যেটা সরুপথারলে সরুপথার সাংবাদিকগী আমার কৈছিল, তেখেতক আটাইখিনি কথা কৈছিল যে কেনেকৈ যাবলে দিয়া হওয়া নাছিল, কাম করবলে দিয়া হওয়া নাছিল। মনির খানের বিরুদ্ধে কেবাটাও বিস্ফোরক অভিযোগ উত্থাপন করেছিল পরিয়ালর লোকে, সেই সমূহ দিক নিশ্চয় পরবর্তী সময় পোহরলে আসবে।